নমস্কাৰ আমি আজি নাম হ'ল অসমৰ ৰূপহী অসম আমাৰ ৰূপহী গুণৰো নাই শেষ ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ গোটেই জীৱন বিচাৰিলেও হ'লে দিগত ৰাতি অসম দেশৰ দৰে নেপা ইমান ৰসাল মাটি চিৰ বিনন্দিয়া তোমাৰ সেউজ পৰিৱেশ ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ বহাগতে আমাৰ ইয়াত মহুৰা হৈ ঘূৰে মাঘত সোণৰ হাতেৰে লখিমীয়া ধৰে শৰৎ নিশাই তৰাৰে সজায় আইকে ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ পাহাৰ ভৈয়াম একে কৰা ৰামধেনুৰে দৰে তোমাৰ ভাষাৰ মৰমৰে মিলন সেতু গঢ়ে লোহিতৰে বহল পাৰত প্ৰণিপাত কৰোঁ জন্ম ললো ইয়াতে যে মৰো পাম ক'ত এনে মধুৰ ৰূপৰ সমাৱেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। তোমালোকৰ ভাল লাগিলেনে? এয়া তোমালোকৰ দাদা বাইদেউসকলে এটা ধুনীয়া গীত গাই দিলে হয়নে? তাৰপৰা এতিয়া দাদা বাইদেউসকলক তোমালোকে কি কৰিব লাগিব? মৰম কৰিব লাগিব হয়নে? এওঁলোকে আমি সদায় এওঁলোকক আশীৰ্বাদ কৰিছোঁ যাতে ভৱিষ্যতে এওঁলোকে উন্নতি হওক আৰু আমাৰ ল'ৰা ছোৱালীবোৰক এনেদৰে শিকাব লাগে। তোমালোক মাজে মাজে আহি থাকিবা দেই।